নমস্কার, মই পৰিস্মিতা বৰা শৰ্মা। মোৰ ইউটিউব চেনেল আছে পৰিস্মিতাজ কিচেন এণ্ড ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে মোৰ এই চেনেলটোক আঁকোৱালি ল'ব, আপোনালোকৰ সহায় সহযোগিতা আৰু পৰামৰ্শ আগবঢ়াব। আপোনালোকৰ সহায় সহযোগিতা আৰু পৰামৰ্শৰ অবিহনে মোৰ এই যাত্ৰা কেতিয়াও সফল নহ'ব। গতিকে আপোনালোক মোৰ এই যাত্ৰাৰ সহযোগী হৈ ৰ'ব বুলি মই আশা কৰিছোঁ। বনাই খুব ভাল পাওঁ, খুৱাই ভাল পাওঁ, বনোৱাত মোৰ বহুত চখ আছে। গতিকে ভাবিলোঁ মোৰ ৰেচিপিসমূহ আপোনালোকৰ আগত মই শ্বেয়াৰ কৰিম আৰু মাজে সময়ে ডেইলি ব্লগ কিছুমান মই আপোনালোকৰ আগত দি যাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে সকলোৱে আঁকোৱালি ল'ব। যিহেতু মই অসমৰে জীয়ৰী, অসমৰে বোৱাৰী, মোৰ ঘৰ যোৰহাটত, তথাপিতো স্বামীৰ কৰ্মৰ সূত্ৰে মই বৰ্তমান বেংগালোৰত আছোঁ। মোৰ এজনী কণমানি আছে। মই ইয়াত কেনেদৰে আছোঁ, কি কৰিছোঁ, কেনেদৰে মই সময়বোৰ পাৰ কৰিছোঁ, এই সকলোখিনি আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম। কিয়নো অসমখনক বহুত মিছ কৰোঁ, নিজৰ মানুহখিনিক বহুত মিছ কৰা যায়। এতিয়া হয়তো আপোনালোকক লগ পাই থাকিলে মোৰ অসমখনৰ মানুহখিনিক ওচৰতে পোৱা যেন লাগিব, নিজৰ মানুহখিনিক ওচৰতে পোৱা যেন লাগিব, আৰু ময়ো আপোনালোকৰ লগত সময় পাৰ কৰিব পাৰিম। আপোনালোকে যেনেদৰে বিচাৰে, যেনেকৈ কয়, মই তেনেকৈ আপোনালোকৰ আগত ৰেচিপিসমূহ দিবলৈ চেষ্টা কৰিম। আজি যিহেতু মোৰ প্ৰথম দিন, মই কোনো ধৰণৰ ৰেচিপি লৈ অহা নাই। আজি মাত্ৰ মই আপোনালোকৰ লগত চিনাকি হ'বলৈহে আহিলোঁ। তথাপিতো মই মোৰ আগৰ কিছুমান ৰেচিপিৰ ফটো আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে থকা বেল আইকনটো এবাৰ চুই দিব, তেতিয়া আহিবলগীয়া মোৰ ভিডিঅ'সমূহ আপোনালোকে খুব সহজতে পাই যাব। আজিলৈ আহোঁ, ধন্যবাদ।